অভিজিত দা, আপুনি একদম ধুনীয়াকৈ কৈ দিয়ক যিসকল ভিউৱাৰ্ছ আছে যে মই যিমান দূৰ জানো, ঠিক আছে, আপোনালোকে কাষ্টমাৰ কি, যদি কোনোবা কাষ্টমাৰ আহে, ঠিক আছে, দাম দৰ সেই এটাতে লাগি থাকে নেকি? যোনটো লাগি নাথাকে, তাৰমানে কি হয় এতিয়া কথাটো এনেকুৱা হয়, কাষ্টমাৰ যোনে চাইছে তেখেতলোকে গম পায়, মই কেতিয়াবা নাথাকিলে বেলেগ কথা, মোৰ ষ্টাফৰ এটা ডাঙৰ এটা টীম আছে, টীমটো থাকিলেও কিন্তু মই কাষ্টমাৰজনক নিজে ডিল কৰিবলৈ কাৰণে চেষ্টা কৰোঁ। কিন্তু কি হয়, আমিও এটা বস্তু কিনি থোৱা থাকে, এতিয়া আমি মাৰ্কেট প্ৰাইজতকৈ তলত হ'লেওতো দিব নোৱাৰোঁ, কিন্তু যিমানলৈকে পাৰোঁ সিমানলৈকে আমি আপোনাৰ কাষ্টমাৰজনক মিলাই দিবলৈ কাৰণে চেষ্টা কৰোঁ। এইটো কিবা আছে নি অভিজিত দা, গিফট চিফ্ট থাকিব নে? ঠিক আছে, এইখন আহিব, মই এখনত কৈ দিছো, এইখন বুলিয়ে কৈ দিছো দেই, খালি নাম্বাৰটো চাই লওক, এইখনত মই এণ্ড্ৰইড এটা ঠিক কৰি দিম, আচ্ছা, স্ক্ৰিনটাচ এণ্ড্ৰইড এটা লগাই দিম, আপুনি ইউটিউব ভিডিঅ' চাব পাৰিব, কেমেৰাৰ পৰা আদি কৰি সকলোবিলাক কৰ্মজীৱন চাব পাৰিব বুলি কৈ দিয়ক, কৰ্মজীৱন চাব পাৰিব, কিন্তু কৰ্মজীৱন চেনেলটো চাই আহিছো বুলি ক'লে হ'ব আৰু। সেইটো দি দিম। নমস্কাৰ মধুৰ আৰু কৰ্মজীৱনৰ অন্য এটি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। আৰু আজি মই উপস্থিত আছো ডিব্ৰুগড়ৰ এবি ইউজকাৰত। আৰু আজি আৰম্ভণিতে কৈছোঁ যে এইফালে দেখিছে ডিব্ৰুগড় এবি ইউনিচেক চেলুন আৰু এই লগতে এবি ইউজকাৰ, মানে আজি এই ইউনিচেক চেলুনখন অপেনিং হ'ল, তো এই অপেনিঙতে আহিছিলোঁ, লগতে আজি দেখিছে ধুনীয়া ধুনীয়া কালেকশ্যন আছে, সেইখিনি আপোনালোকক দেখুৱাই দিছোঁ। আৰু এইফালে আছে এখন গাড়ী, দাদা এতিয়া ধুনীয়াকৈ ডেলিভাৰী লৈছে ন, আপোনাৰ নামটো? মোৰ নাম মহেন দং। আচ্ছা, কেনেকুৱা পাইছে মানে গাড়ীখন, যিখন গাড়ী ল'লে? গাড়ীখন ঠিকেই পাইছোঁ। ভালে পাইছে ন? আপোনালোক মানকটাৰ পৰা আহিছে? আচ্ছা, কেনেকুৱা, একে কম চলা গাড়ী পাইছে বোলে? মই মানে কম চলিছে আৰু, গাড়ীখন কম চলিছে ন, ঠিক আছে, বহুত বহুত শুভেচ্ছা থাকিল আপোনাৰ নতুন গাড়ীখনৰ কাৰণে। আৰু এইফালে অভিজিত দা, আপোনাক বহুত বহুত শুভেচ্ছা জনাইছোঁ, নতুন এটা বিজনেছ ন, কেনেকুৱা লাগিছে? থেংক ইউ দুৰ্গ, আৰু ভাল লাগিছে। হয়, আগৰ পৰা আপোনালোকে যিহেতু দেখিছে আমাৰ এবি ইউজকাৰ আহি পেলাই যোনে আহিছে, এবি ইউনিচেক চেলুনৰ হয়। আৰু এইটো কৈ দিয়ক যে সকলোতকৈ কম ৰেটত ডিব্ৰুগড়ৰ ভিতৰত, মানে সকলোকে কম ৰেটত দিম আৰু কোৱালিটি সদায় মেইনটেইন কৰিম, আৰু আপোনাৰ ভাল প্ৰডাক্ট, ভাল প্ৰডাক্ট দিব। কিন্তু এইখিনিতে এটা কথা কৈ থৈ দিওঁ যে ভাল প্ৰডাক্ট আৰু কম ৰেটত অভিজিত দাই সদায় দিয়ে, কিন্তু এবি ইউজ কৰাৰ কথা কৈ আছিলোঁ আমি ইমান দিন, কিন্তু আজি অকল এবি ইউজ কৰা নহয়, আজি ধুনীয়াকৈ কৈছে এবি ইউনিচেক চেলুন, এইখন যদি ডিব্ৰুগড়ৰ পৰা কোনোবাই যদি চাই আছে তো তেওঁলোকে আহিব পাৰিব, এখন খুব ধুনীয়া এটা ছাৰ্ভিচ আপোনালোকে পাব, এটা ভিডিঅ' মোৰ অলৰেডি দি থৈ দিয়া আছে, আপোনালোকে আহিলেই চাই ল'ব পাৰিব। আৰু নেক্সট এতিয়া তেন্তে আজি আৰম্ভণি কৈ দিওঁ আমাৰ গাড়ীৰ ভিডিঅ'টোলৈকে, নতুন নতুন ষ্টক আহিছে বৰ্তমান সময়ত, হয় আৰু পোনপ্ৰথমে এখনৰ পৰাই দেখাইছোঁ, আচ্ছা, I20 এক্টিভ এখন আহিছে, হয় ডিচেম্বৰ মাহৰ হয়, একদম শেষৰ হয়, আচ্ছা, আৰু এছ মডেলটো হয়, ইয়াত সকলোবিলাক পাব, ছিষ্টেমৰ পৰা আদি কৰি ষ্ট্ৰেং কণ্ট্ৰলৰ পৰা আদি কৰি হেলো হিলোলৈকে পাব, আৰু গাড়ীখনৰ কণ্ডিশ্যন খুবেই ধুনীয়া, গতিকে আপোনাৰ এইখন গাড়ী ল'ব পাৰে। এখন কিমান মান ৰাখিছে? এখন আস্কিং প্ৰাইচ হিচাপে 4,45,000 আমি ৰাখিছোঁ, আচ্ছা, আন্ডাৰ লেভেল অলপমান নেগচিয়েবল হৈ যাব, আৰু সঁচাকৈ আপোনালোকে চাই লওক, এখন এখন I20 এখন আছে খুব ধুনীয়া কণ্ডিশ্যনত, আৰু আপোনালোকে কালাৰ চালাৰ আপোনালোকে গোটেইখিনি চাই ল'ব পাৰে যে খুব ধুনীয়া কণ্ডিশ্যনত, ভিতৰটো আপোনালোক দেখুৱাইছোঁ, ইণ্টেৰিয়ৰটো আপোনালোকে চাওক, খুব ধুনীয়া এটা স্মেল মাৰি আছে, তো যদিহে কোনোবাই বিচাৰিছে I20 একেবাৰে ধুনীয়া কণ্ডিশ্যনত, তেন্তে আপোনালোকে আহিব পাৰে ডিব্ৰুগড়ৰ এবি ইউজ কাৰত, আৰু ৰেট নেগচিয়েবল হৈ যাব প্ৰতিখন গাড়ীত। অভিজিত দাহঁতৰ সেইটোৱে আচলতে খাচিয়ত যে আপোনালোকে আহিব, যিমান পাৰে কাষ্টমাৰ কোনোদিন ঘূৰাই পঠিয়াবলৈ চেষ্টা নকৰে, হয়নে? প্ৰাইজত হয় এখন ভাল গাড়ী দিবলৈ কাৰণে চেষ্টা কৰোঁ, আৰু বহুতে কয় হাই প্ৰাইচ হাই প্ৰাইচ, তো হাই প্ৰাইচ মানে কি হয়, আমিও মাৰ্কেটৰ ওপৰত ডিপেণ্ড কৰিয়ে চলিবলগীয়া হয়, চব বস্তুৰ এটা মূল্য থাকে। কেইদিনমান আগত ইয়াৰ পৰা এটা ভিডিঅ' দিয়া হৈছিলে, কিন্তু আজি এখন গাড়ীও আপোনালোকে চাব পাৰে, এখন গাড়ীও আগৰ গাড়ী নাই, আপোনালোকে চাই ল'ব পাৰে নে কি অভিজিত দা? তো সেইটোৱে আৰু কম্পেৰিজন নিজে কৰি ল'ব পাৰিব, মানে কি হয় ভাল গাড়ী এখন আনিবলৈ কাৰণে চেষ্টা কৰোঁ, কম চলা গাড়ী, বিশেষকৈ আজি এতিয়া অলপ আগতে ডেলিভাৰী দিছোঁ গাড়ী এখন, অকল 25,000 কিলোমিটাৰ চলিছে, মাত্ৰ স্পেয়াৰ 60 ঘণ্টা, আচ্ছা, তো সেইটোৱে আচলতে কোৱালিটি যেতিয়া ভাল পাব গাড়ী এনেও ৰখি নাথাকে নেকি অভিজিত দা? তাৰ এতিয়া নেক্সটখন দেখুৱাই দিওঁ, এইফালে দেখিছোঁ এখন খুব ডিমাণ্ডেবল হণ্ডা MS, হণ্ডা MS হয় 2019 চনৰ, আচ্ছা, এই নতুনে আৰু, মানে অলমষ্ট MS হয়, টপ মডেলৰ MS হয়, আচ্ছা, আৰু MS গাড়ীখন এনেও খুব কমফৰ্টেবল হয়, টয়োটা হণ্ডা হণ্ডাই, ইঞ্জিনততো ক'বই নালাগে, এইবিলাক ইঞ্জিন আপোনাৰ 3,00,000 কিলোমিটাৰ পাৰ হৈ গ'লেও একো নহয়, একো নহয়, যদিহে কাষ্টমাৰ ভুল নাথাকে, কাষ্টমাৰ ভুল মানে কি হয় বোলে কাষ্টমাৰ কিলেন আছে নে নাই, চোৱা নাই, চেক কৰা, চলাই দিছে, তো তেওঁলোকে চলাই লৈ ইঞ্জিন চেক কৰে, কিন্তু নৰ্মেলি যদি কাষ্টমাৰে এইবিলাক চেক কৰে, অলপ চলপ জানে, তেনেহ'লে এখন গাড়ী মই ফুল গাৰেণ্টি কৈছোঁ 3,00,000 কিলোমিটাৰলৈকে ইঞ্জিন একো নহয়, আপোনালোকে ল'ব পাৰে, কমাৰ্চিয়েল ছেগমেণ্ট, কমাৰ্চিয়েল ইউজ কৰিবলৈও ল'ব পাৰে, চিডানত আৰু পাৰ্চনেল ইউজৰ কাৰণে ল'ব পাৰে, চাই লওক এখন খুব ধুনীয়া হণ্ডা MS আপোনালোকে
নিজে আহি পিনি চালে গম পাব। কালাৰ আপোনালোকে চাই ল'ব পাৰে, ৰেড কালাৰত আছে আৰু বৰ বেছি পুৰণা নহয়, 2019ৰ অলমষ্ট নিউ লাইক কণ্ডিশ্যনত। আপোনালোকে যদি হণ্ডা এম এছ যদি বিচাৰিছে তেন্তে আপোনালোকে আহিলেই এই হণ্ডা এম এছখন আপোনালোকে লৈ যাব পাৰিব। টপ ভেৰিয়েণ্টত আপোনালোকে এই গাড়ীখন পাব। অকণমান ভিতৰৰ পৰা দেখুৱাই দিছোঁ, ইণ্টেৰিয়ৰটো আপোনালোকে চাই ল'ব, ৱাও একেবাৰে নতুন হৈ আছে, আপোনালোকে চাব পাৰে যদিহে গাড়ী লয়। এইফালে দেখিছে খুব ধুনীয়া এটা লাগজাৰী ফিচাৰ্ছত আপোনালোকে এই গাড়ীখন পাব। আৰু চলাবলৈ আচলতে হণ্ডা এম এছখন বহুত বেছি ধুনীয়া হয়, বহুত বেছি ভাল হয়। তো যদিহে আপোনালোকে বিচাৰিছে হণ্ডা এম এছ চিডান গাড়ী তেন্তে আপোনালোকে আহিব পাৰে ডিব্ৰুগড় এ বি ইউজ কাৰ্ড, আৰু এখন খুব ধুনীয়া মন পচন্দৰ গাড়ী আপোনালোকে ইয়াৰ পৰা লৈ যাব পাৰিব। আৰু নেক্সট অভিজিত দা কোনখন দেখুৱাম? হয় অঁ, এইখনৰ ৰেটটো আমি নেগচিয়েবল আচ্ছা তো লোন হৈ যাব। তো গম পালেই নেগচিয়েবল হৈ যাব, আপোনালোকে সেইটো মাইণ্ডৰ পৰা উলিয়াই দিয়ক যে গাড়ী আপোনালোকে ফিক্সড ৰেটত আপোনালোকে কিনি লৈ যাব পাৰি বুলি। যিমানকেইখন গাড়ী কোৱা হ'ব নেগচিয়েবল হৈ যাব। আৰু অণ্ডা দিবলৈ এনেও মানুহেই হয় ন, নে কি হ'ব, মানুহেই হয়, গতিকে আপোনালোকে আহিব ধুনীয়াকৈ, কোনোতো আৰু বেলেগ হেৰি নহয়। আৰু আপোনালোকে যেতিয়া আহিব এওঁলোকৰ ব্যৱহাৰ পাতি যদি আপোনালোকে কোনোবা দিনা বেয়া পায় মোক সেই কমেণ্টতে ক'ব যে এই ব্যৱহাৰ বেয়া পাইছোঁ, মানে এইটো কাৰণে বুকুত ৰাখি ক'ব পাৰোঁ যে এওঁলোকক মই জানো, মানে এওঁলোকে আৰু ষ্টাফৰ লগতো আচলতে ডিপেণ্ড কৰে, ষ্টাফৰ ওপৰতো যিমানকেইজন ষ্টাফ ৰাখি থৈছে প্ৰতিজনৰ ব্যৱহাৰো ভাল ন অভিজিতা? হয় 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 সেইটোৱে সেইটোৱে। তো আৰু নেক্সট আৰু ইফালে আহি যাওঁ, বহুত বেছি ডিমাণ্ডেবল হয় বৰ্তমান সময়ত, বহুত ডিমাণ্ডেবল হয়। আৰু এইটোৱে হয় যে কম্পেক্ট এছইউভি ছেগমেণ্টত এইখন পেট্ৰল হ'লেও মাইলেজটো খুব ভাল ভাল হয়, এখন আপোনালোকে ল'ব পাৰে। অনলি 26,000 কিলোমিটাৰ চলিছে মাত্ৰ মাত্ৰ। আৰু আজকে প্ৰাইচ পাতে ভেনুখনত কৈ দিওঁ যে 6,50,000 আমি লগাইছোঁ, যিটো অনডাটেবল নেগচিয়েবল হৈ যাব। আৰু মিনিমাম ডাউন পে'মেণ্ট প্ৰায় 1,00,000 পৰা 1,20,000 টকা দিলে 5 ইয়াৰ্ছৰ কাৰণে 5 ইয়াৰ্ছৰ কাৰণে লোন হৈ যাব। আচ্ছা তো গম পালে 6,50,000 লগোৱা ৰেটৰ হিউণ্ডাই ভেনু, যিহেতুকে আপোনালোক সকলোৱে জানে যে হিউণ্ডাই ভেনু খুব বেছি ডিমাণ্ডেবল আজিৰ দিনত। আৰু পেট্ৰল ভেৰিয়েণ্টত আপোনালোকে এইখন গাড়ী পাই আছে, দেখিছে ক্ৰোম ফিনিচিং, ধুনীয়া এটা লুকছত আপোনালোকে এই হিউণ্ডাই ভেনুখন আপোনালোকে লৈ যাব পাৰিব যদিহে ডিব্ৰুগড়ৰ এ বি ইউজ কাৰত আহে। অকণমান ভিতৰৰ পৰাও দেখুৱাই দিওঁ, কাৰণ এইখন গাড়ী আচলতে বহুত বেছি ডিমাণ্ডেবল হয়। আৰু যিহেতুকে বহুতে ভিডিঅ'টো চাব হিউণ্ডাই ভেনু বুলি ক'লে, তো সেইটো কাৰণে আপোনালোকক ভিতৰৰ পৰা আপোনালোকক দেখুৱাইলোঁ যাতে একো কনফিউজন মনত থাকি নাযায়। আৰু এতিয়া নেক্সট আহি যাওঁ, আৰু আৰু এখন হিউণ্ডাই i20 এখন আছে। তো যদিহে কোনোবাই i20 বিচাৰি আছে তেন্তে সেয়াও এভেইলেবল আছে ডিব্ৰুগড় ৰেজিষ্ট্ৰেচন, আপোনালোকে চাই ল'ব পাৰে। সেইটো এইখন কিমান আহিছে অভিজিতা? আস্কিং প্ৰাইচ হিচাপে এখন আমি 4,55,000 ৰাখিছো, 4,55,000 মানে ভাল ৰেট, মই মানে মোক কৈ দিছো আৰু যিটো অলপ নেগচিয়েবল হৈ যাব। লোন হৈ যাব। তো গম পালে 4,55,000 নতুন, মানে যিখন i20 যিখন মানে ইলাইটখন আছিলে ন, ইলাইটখন যদি কোনোবাই বিচাৰিছে তেন্তে সেয়া আজি ডিব্ৰুগড়ৰ এ বি ইউজ কাৰ্ড এভেইলেবল আছে। আৰু এতিয়া আকৌ কৈ দিছো যে এ বি ইউজ কাৰ্ড এইটো কিবা আছে নি অভিজিতা, গিফ্ট চিফ্ট থাকিব নে? কৰ্মজীৱন চাব পাৰিব বুলি কৈ দিয়ক, কৰ্মজীৱন চেনেলটো চাই আহিছো বুলি ক'লে হ'ব আৰু অঁ সেইটো তেতিয়াহে হ'ব। মই মানে আচলতে এই কাৰ্টুনটো দেখি পিনি ক'লো যে কিবা গিফ্ট চিফ্ট আছে নেকি বুলি। তো ধুনীয়াকে অভিজিতাই কৰিলে, চাডেনলি কৰিলে যে এটা গিফ্ট আপোনালোকে পাব, এণ্ড্ৰইড এটা আপোনালোকে ফিটিং ইয়াত মানে ধুনীয়াকৈ কৰাই দিয়া হ'ব। তো যদিহে আপোনালোকে এই হিউণ্ডাই i20 ইলাইটখন ল'বলৈ আহে, আৰু এইখনটো দেখুৱালোঁ এতিয়া নেক্সট আছে চিয়াছ মাৰুতি, বহুতে মাৰুতি বিচাৰে, মাৰুতি আছে মোৰ লগত বৰ্তমান, মাৰুতি প্ৰায় দুখন গাড়ী আছে। হয় মাৰুতি চিয়াছ 2018 চনৰ হয়, চিয়াছখন প্ৰিমিয়াম ছেগমেণ্টত বহুত কমফৰ্টেবল গাড়ী হয়, যোনে চিয়াছ চলাইছে কমেণ্ট কৰিব তেওঁলোকে জানে, আৰু এইখন আপোনালোকে ল'ব পাৰে। এখন অভিজিত দা বেংকৰ পৰা লৈ পিনি বহুত জেগাত আচলতে আনকি মেৰিষ্টেটো
বহুত বেছি কমফৰ্টেবল এখন গাড়ী আৰু ভিতৰত যেতিয়া আপোনালোকে বহিব এটা লাগজাৰিয়াছ মানে ফিল আপোনালোকে কৰিব যদিহে আপোনালোকে হিউণ্ডাই এই চিয়াজখনত মানে বহে। তো আহিব পাৰে আপোনালোকে ধুনীয়াকৈ হিউণ্ডাই চিয়াজখনো লৈ যাব পাৰিব যদিহে বিচাৰিছে। চিডানৰ ভিতৰত এখন খুব কমফৰ্টেবল গাড়ী হয় আৰু দেখিছে বহুত ডাঙৰ হয় দীঘল হয় গাড়ীখন আৰু ইয়াৰ যিটো বুট স্পেচটো 2018ৰ বুট স্পেচটো বহুত বেছি ন মোৰ ভাৰ্ণাখনতকৈ বেছি চাগে ন বেছি। তো গম পালে চিডানৰ ভিতৰত মানে বুট স্পেচটো আচলতে বহুত মানে ধুনীয়া এটা বুট স্পেচ আপোনালোকে পাব। তো আহিব পাৰে মাৰুতি সুজুকি চিয়াজ যদি আপোনালোকে বিচাৰি আছে খুব ধুনীয়া কণ্ডিশ্যনৰ খুব কি ক'ম আৰু আপোনালোকে দেখিছে লুকটো আপোনালোকে চাব পাৰে খুব ধুনীয়া কণ্ডিশ্যন আপোনালোকে ডিব্ৰুগড় এবি ইউজ কাৰ্ড আপোনালোকে গাড়ীখন লৈ যাব পাৰিব। এখনৰ ৰেটটো কিমান আহিছে? এখনৰ ৰেটটো আমি 18 চনৰ হয় 18 চিয়াজ নতুন আপোনালোকে চাব নিদিয়ে 15 লাখৰ ওপৰতে আহে এখন অনলি 5,20,000 টকা ৰাখে যিটো 5,20,000তকৈ মই কৈয়ে দিছোঁ 5 লাখতকৈ তলত এখন গাড়ী আহিব তাকো নেগোচিয়েবল হৈ যাব ইনক্লুডিং অল ডকুমেণ্টেশ্যন। আচ্ছা যদি ফাইনেন্স কৰে ফাইনেন্স কৰিলে মানে একচুৱেলি কি হৈ যায় ডকুমেণ্টেশ্যনত আমাৰ অলপ পইচাটো বেছিকৈ খৰচ হয় কাৰণ হাই পাবহে মানে ফাইনেন্স কৰিলে দ্বিতীয়তে ভেলুৱেশ্যন এটা হয় ভেলুৱেশ্যনৰ ওপৰতহে 80% লোন দিয়ে গতিকে সেইবিলাকৰ কাৰণে এক্সট্ৰা এটা পইচা আমি পে' কৰিব লগা হয় যিটো আমি যাৰ পৰা কিনি আনো সেই মানুহজনে নিদিয়ে মানে এইটো লগত কেছত বিকিব সেইটো লগ বোলে ফাইনেন্সৰ লোকত তেনেকুৱা ধৰণে নিদিয়ে ইনক্লুডিং অল ডকুমেণ্টেশ্যন আণ্ডাৰ 5 লাখত আহি যাব। তো গম পালে খুব ধুনীয়াকৈ 5,20,000 ৰেট লগোৱা হৈছিলে কিন্তু অলৰেডি কৈ দিয়া হ'ল যে 5 লাখ আণ্ডাৰ 5 লাখত আপোনালোকে এই মাৰুতি সুজুকি চিয়াজ এই গাড়ীখন ধুনীয়াকৈ লৈ যাব পাৰিব। চিয়াজ এখন প্ৰিমিয়াম চেগমেণ্টৰ গাড়ী এখন গাড়ী লৈ যাওক হয় 1 লাখ টকা দাম তুমি এখন লৈ যাব 5 ইয়াৰ্ছৰ কাৰণে। তো আৰু নেক্সট আহি যাওঁ এইফালে চবতকৈ আৰু প্ৰতিবাৰ ভিডিঅ' বনালে এখন এখন থাকে হয় 2018 চনৰ। আচ্ছা এই গাড়ীখনো খুব ধুনীয়া হৈ আছে হয় আৰু হোৱাইট কালাৰত হয় স্কেচেছ বুলি ক'বলৈও গাড়ীখনত নাই হয় আৰু গ্ৰেণ্ড আইটেনৰ নিউ মডেলটো হয়। আচ্ছা আচ্ছা 2018ৰ তো চাই ল'ব পাৰে গ্ৰেণ্ড আইটেন যিখন মানে একেবাৰে বন্ধ হোৱাৰ আগৰখন চাগে ন মানে নিয়সখন ইয়াৰ পিছতে ওলাইছে হয় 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 মডেল বহুত চেঞ্জ হৈছিলে এই মডেলটো 2017 চনত ওলাইছিলে ইয়াৰ ফ্ৰণ্টৰ গ্ৰিলৰ ডিজাইনটো বেলেগ হয় নিয়সখন ওলোৱাৰ আগে আগে আছে নিয়সখন ওলোৱাৰ আগে আগে আছিলে একদম এণ্ডিং মডেল যোনটো হয় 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 তো সেইখন আপোনালোকে চাই ল'ব পাৰে যদিহে কোনোবাই হিউণ্ডাই i10 জানেই আপোনালোকে যে হিউণ্ডাই i10ৰ পাৰফৰ্মেঞ্চ কেনেকুৱা হয়। তো যিসকলে i10 ব্যৱহাৰ কৰে তেওঁলোকে i10ই বিচাৰে তো সেইসকলৰ কাৰণে হিউণ্ডাই i10 আজি এভেইলেবল আছে। তো যদিহে কোনোবাই বিচাৰিছে খুব ধুনীয়া কণ্ডিশ্যনত তাকো একেবাৰে বন্ধ হোৱাৰ আগৰ সেই মডেলটো যদি নিউ মানে নিউ লাইক কণ্ডিশ্যনত যদি আপোনালোকে বিচাৰিছে তেন্তে সেয়া আজি এভেইলেবল আছে হিউণ্ডাই i10 অকণমান ভিতৰৰ পৰা আপোনালোকক দেখুৱাই দিছোঁ চাই ল'ব পাৰে খুব ধুনীয়া হৈছে গাড়ী। তো যদিহে কোনোবাই বিচাৰিছে তেন্তে আহক আৰু হাঁহি পিনি লৈ যাব পাৰিব এই i10খন। এখন কিমান আহিছে এখন আষ্টিং প্ৰাইচ হিচাপে আমি 4,35,000 ৰাখিছোঁ হয় যিটো কম বেছি হৈয়ে যাব ইনক্লুডিং অল ডকুমেণ্টেশ্যন কৰি দিম আৰু এইখন গাড়ী অনলি 80,000 ডাউন পে'মেণ্ট দিলে দি দিম। বুলেট এখনৰ কাৰণে প্ৰায় আজিকালি 390 প্ৰায় 1 লাখ টকাৰ ভিতৰত ডিপি দিব লাগে কিন্তু মই 80,000 ডিপিতে এখন গাড়ী 5 ইয়াৰ্ছৰ কাৰণে মানে গাড়ী পাই আছে 80,000ত। তো গম পালে কমটো মই মিলাই দিবৰ কাৰণে চেষ্টা কৰিব। তো গম পালে 80,000 যদি আপোনালোকে লৈ আহে তেন্তে এই i10খন আপোনালোকে ধুনীয়াকৈ হয়তো লৈ যাব পাৰিব তাতকৈও কম হয়তো হৈ যাব পাৰে। তো আহিব পাৰে ধুনীয়াকৈ আহি এইখনো পচন্দ কৰি ল'ব পাৰিব। আৰু নেক্সট আৰু কোনখন দেখুৱাব নেক্সট আৰু এখন দেখাই দিছোঁ এখন 2020 চনৰ হয় নিচান কোম্পানী নিচান মাইক্ৰা বেছি চলা নাই গাড়ীখন প্ৰায় 30,000 কিলোমিটাৰ আশে পাশে চলিছে। আচ্ছা আৰু গাড়ীখনৰ ফিচাৰ্ছৰ ফালৰ পৰা ক'বলৈ গ'লে বহুত ফিচাৰ্ছ আছে আৰু গাড়ীখন বহুত কমফৰ্টেবল কমফৰ্টেবল আৰু ছিটটো অকণমান ডাউনত আছে নেকি ন অভিজিত পিকআপৰ পৰা গ্ৰেণ্ড আইটেনখনতো মানে ভাল লাগে মোৰ ভাল লাগে আৰু একদম চফাত বহা টাইপ লাগে ন এইখন হয়। আচ্ছা 2020 অলমষ্ট নিউ লাইক কণ্ডিশ্যন এখন আপোনালোকে চাব পাৰে নিচানৰ মাইক্ৰা XB আপোনালোকে চাই লওক পিয়'ৰ ড্ৰাইভ এক্টিভ মাইক্ৰা এক্টিভ যদি কোনোবাই বিচাৰিছে নিচানৰ তেন্তে আপোনালোকে আহিব পাৰে খুব ধুনীয়া লাগে মানে বহুত ভাল লাগে এখন গাড়ী যেতিয়া আপোনালোকে বহিব অকণমান ভিতৰৰ পৰাও দেখুৱাই দিছোঁ ৱাও এখনো চব গাড়ীত আপোনালোকে যেতিয়া এবি ইউজ কৰাত আহিব ৱাও ৱৰ্ডটো আপোনালোকৰ আপনে আপ আহি যাব। তো চাৰিওফালৰ পৰা দেখুৱাই দিছোঁ চাই লওক হিউণ্ডাই চৰি নিচান মাইক্ৰা এই গাড়ীখন বহুত বেছি আৰু লুকছটো কিবা এটা ধুনীয়া লাগে কিউট কিউট লুকছ মানে চলাবলৈ খুব কমফৰ্ট গাড়ীখন আৰু হেণ্ডেলিঙে হওক গাড়ী এখন চলালে মেইনলি হেণ্ডেলিংটো পিকআপ পিকআপ সৰু গাড়ীত মানে এখন খুব ভাল পিকআপটো ভাল ন বহুত মাইক্ৰা বিক্ৰী কৰিছোঁ ইয়াৰ পৰা হয় হয় তো চাব পাৰে নিচান মাইক্ৰা বহুত বেছি ধুনীয়া এখন কণ্ডিশ্যনৰ গাড়ী হয় আহিব পাৰে। এইখন কিমান আহিছে অভিজিতা এখন আমি 3,95,000 ৰাখিছোঁ 2020 চনৰ
সেটো আৰু আপোনালোকে পাৰো হিমালয়কে কৰি সচাকে তো গম পালে এখনো নেগোসিয়েবল হৈ যাব আৰু এটা কথা অভিজিতা আপুনি একদম ধুনিয়াকে কৈ দিওক যি সকল ভিউয়ার্স আছে যে মই যিমান দূৰ জানো ঠিক আছে আপোনালোকে কাস্টমাৰ কি যদি কোনোবা কাস্টমাৰ আহে ঠিক আছে দাম দৰ হে এটাতে লাগি থাকে নেকি যোনটো লাগি নাথাকে তাৰ মানে কি হয় এতিয়া কথা এনেকুৱা হয় কাস্টমাৰ যোনে চাইছে তেখেতলোকে গম পায় মই কেতিয়াবা নাথাকিলে বেলেগ কথা মোৰ ষ্টাফৰ এটা ডাঙৰ এটা টীম আছে টীমটো থাকিলেও কিন্তু মই কাষ্টমাৰজনক নিজে ডিল কৰিবলৈ কাৰণে চেষ্টা কৰোঁ কিন্তু কি হয় আমিও এটা বস্তু কিনি থোৱা থাকে এতিয়া আমি মাৰ্কেট প্ৰাইজতকৈ তলত তলতো দিব নোৱাৰোঁ কিন্তু যিমানলৈকে পাৰোঁ সিমানলৈকে আমি আপোনাৰ কাষ্টমাৰজনক মিলাই দিবলৈ কাৰণে চেষ্টা কৰোঁ আৰু সেইটো প্ৰতিজনে কৰিবই হয়নে কৰোঁৱেই দেখিছে কাষ্টমাৰজনে এতিয়া হয় হয় তো এইখন গম পালে 4,90,000 কোৱা দাম হয় আৰু ডিজিট নেগোসিয়েবল কম বেছি হৈ যাব আৰু এখন গাড়ী দেখাই দিছোঁ হয় এখন বহুতে বিচাৰে ডিজায়াৰ ডিজায়াৰ চুইফ্ট চুইফ্ট ডিজায়াৰ নিউ মডেল 2017 লাষ্টৰ হয় এখন গাড়ী একেবাৰে ফিক্স দাম এটাই কৈ দিম মানে এনেকুৱা বেয়া দাম মূল্য নহয় হয় একদম দাম এটাই কৈ দিম হয় যিটো অন দা টেবুল নেগোসিয়েবল বুলি নাই হ্যাঁ ডাইৰেক্ট কৈ দিম যদি ফাইনান্স কৰে 4,75,000 তে মই দি দিম কিন্তু ডিজায়াৰ আপুনি নিজে মার্কেটত চাও 5,00,000 ওপৰতে আপুনি ৰেট কিনি পাব এখন কিন্তু একদম ইনক্লুডিং অল ডকুমেন্টেশন 4,75,000 মই দি দিম আচ্ছা তো গম পালে 4,75,000 আপোনালোকে চাই লওক কর্মজীবনত ডাইরেক্ট ফিক্স রেট কৈ দিয়া হৈছে এখন লুকসটো আপোনালোকে চাব পাৰে খুব ধুনিয়া লুকসত ফার্স্ট অনার গাড়ি হয় তো চাই লওক পাৰে যদি কোনোবাই সুইফট ডিজায়ার বিচাৰিছে তেন্তে আহিব পাৰে আপোনালোকে আহি এখন গাড়ী লৈ যাব পাৰিব বহুত ধুনিয়া আছে গাড়ীখন সুইফট ডিজায়ার 4,75,000 আৰু কালারটো আপোনালোকে চাব পাৰে ইউনিক এটা কালার হয় খুব আনকমন এটা কালার খুব ধুনিয়া লাগে যেহেতু তো আহিব পাৰে আপোনালোকে 4,75,000 আপোনালোকে এই সুইফট ডিজায়ারখনো লৈ যাব পাৰিব চাইফলপ আপোনালোক দেখাইছো ভিতৰটো খুব ধুনিয়া হৈ আছে আপোনালোকে আহিব পাৰে আৰু এই গাড়ীখনো লৈ যাব পাৰিব বাকি তেন্তে ভিডিওটো সামৰিব পৰা যায় ইয়াতে সামৰি দিওঁ আৰু আজি হয় আৰু আহিব ডিলাৰলে হয় আৰু ডিলাৰ এতিয়া অকল ডিলাৰ বুলি ক'লে নহ'ব ডিলাৰ অকল ডিলাৰ নহয় এই ভিডিওটো মানে কি হৈছে হয় বহুত দিনৰ পিছতো দিয়া হৈছে এইকেইদিন মই বেলেগ এটা কামত বিজি আছিলো যিটো দুবাই ক'লে প্ৰায় একমাহমান ধৰি দি আছিলো আৰু মানে গতিকে এবি ওচৰলে আহিব লগতে আমাৰ এবি ইউনিসেক্স চেলুনতো এবাৰ আহি এবি ইউনিসেক্স চেলুনৰ এটা এক্সপিৰিয়েঞ্চ এটা লওক বুলি মই কৈছোঁ হয় পুনৰবাৰ অভিজিত দা কৰ্মজীৱন যেতিয়া কৰ্মজীৱনৰ ফালৰ পৰা পুনৰবাৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ এবি ইউনিসেক্স চেলুনখনৰ কাৰণে মানে শুভেচ্ছা থাকিলে আগুৱাই যাওক আৰু নিজৰ ভাইটিৰ নিচিনাও হয় আহিবলগীয়া দিনত এটা খুব ডাঙৰ এটা ব্ৰেণ্ড হওক ব্ৰাঞ্চ হওক আমাৰ তিনিচুকীয়াত ব্ৰাঞ্চ হওক বা ঠায়ে ঠায়ে এটা মানে ব্ৰাঞ্চ হওক মানে তেনেকুৱাকে ভগৱানে আশীৰ্বাদ কওক তাৰে কামনাৰে আজি এই ভিডিঅ'টো চাব পাৰি আৰু প্ৰতিখন গাড়ীত আপোনালোক কৈলোঁ যে এবি ইউজ কৰাৰ প্ৰতিখন গাড়ীত আপোনালোকে যিমানখিনি আছে আৰু মই অভিজিতৰ পৰা জানিব আছে কিন্তু বৰ্তমান সময়ত মানে ইয়াত এভেইলেবল ষ্টকত আছে হয় আৰু পাব আপোনালোকে ভিডিঅ'টো চোৱাৰ সময়তে যেতিয়া মোক ফোন কৰিব তাৰ বাদে অল্টাৰনেট গাড়ী বেলেগ যেনেকুৱা আপোনালোকৰ চইচ হয় সেইখিনি আপোনালোকে ক'ব পাৰে সেনেকুৱা চইচত আপোনালোকে অভিজিতৰ ওচৰত গাড়ী পাই যাব এনে ইমানটো হ'ব আজিৰ ভিডিঅ'টো তো যদি ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু যিমান পাৰে সকলোকে আগবঢ়াই নিব লাগিব আপোনালোকে আগবাঢ়িব লাগিব সেয়া ভগৱানৰ ওচৰত প্ৰাৰ্থনা আমাৰ ফালৰ পৰা আৰু লগতে আপোনালোকেও প্ৰে কৰিব যাতে নিজৰ মানুহ আগুৱাই যাওক তাৰে কামনা নেকি তেন্তে আজিলৈ ধন্যবাদ জয় আহোম।